হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজিৰ ভিডিঅ'টো হৈছে মানে আপোনালোকে যোনে যোনে 18, 19, 20, 21 বৰ্ষত আপোনালোকে চৰকাৰী ঘৰৰ লিষ্টত নামসমূহ আপোনালোকে অন্তৰ্ভুক্ত কৰিছিলে, তেওঁলোকৰ বাবে এটা সুখবৰ, কিয়নো সেই আপোনালোকৰ 18, 19, 20, 21 বৰ্ষৰ জিঅ'টেক লিষ্টখন ইতিমধ্যে প্ৰকাশ পাইছে। সেই লিষ্টত যদি আপোনালোকৰ নাম থাকে তেন্তে আপোনালোকে এই 24 বৰ্ষত আপোনালোকে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ অৰ্থাৎ চৰকাৰী ঘৰটো লাভ কৰিব পাৰিব। সেই লিষ্টক কেনেকৈ চেক কৰিব আজিৰ ভিডিঅ'টো, তাৰ ওপৰতে ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালোকৰ এটা ৰিকুৱেষ্ট, এতিয়ালৈ যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এতিয়া লাইক কৰি দিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। আৰু আপোনালোকে এনে ইনফৰ্মেশ্যন ভিডিঅ'ৰ লগতে নানান ধৰণৰ ভিডিঅ' পাবলৈ বেলেগ আনটো প্ৰেছ কৰি ল'ব। আপোনালোকে আপোনালোকৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ আপোনালোকে তাৰ ছাৰ্চবাৰত ছাৰ্চ কৰিব জিঅ'টেক হাউচ লিষ্ট বুলি ছাৰ্চ কৰিব। মই আপোনালোকৰ সুবিধাৰ বাবে ডিছক্ৰিপশ্যনত লিংক দি ৰাখিম, তাতো গৈ আপোনালোকে এই অফিচটো চাৰি লৈ আহিব পাৰিব। তাৰপিছত আপোনালোকে যোনটো প্ৰথম লিংক আছে এই লিংকটোতে ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে অলপ সময়ত কৰিব আপোনালোকে ইয়াত এটা ইণ্টাৰভিউ চাব পাৰিব। আপোনালোকে ইয়াত এটা ইণ্টাৰভিউ চাব পাৰিব, পাব যে পঞ্চায়ত উইথ পাৰ্মানেণ্ট উইথ লিষ্ট পাৰ্মানেণ্টলি লিষ্ট উইজ এভেইলেবল হেয়াৰ বুলি আছে, যে আপোনালোকে হেয়াৰ বুলি আছে যে হেয়াৰ ওপৰত ক্লিক কৰি দিব। ক্লিক কৰিলে আপোনালোকৰ ইয়াত আহি যাব কেনচেল আৰু অ'কে বুলি আহিব, আপোনালোকে অ'কে কৰি দিব। অ'কে কৰাৰ লগে লগে আপোনালোকে ইয়াত অলপ ডিটেইল ফিল কৰিব লাগে। আপোনালোকে প্ৰথমে আপোনালোকৰ ষ্টেটটো ছিলেক্ট কৰি ল'ব লাগে। ষ্টেটটো কৰাৰ পিছত আপোনালোকে আপোনালোকৰ ছিলেক্টত পুনৰ ক্লিক কৰি আপোনালোকৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰি ল'ব। ডিষ্ট্ৰিক্টটো কৰাৰ পিছত আপোনালোকে পুনৰ আকৌ আপোনালোকে এই ছিলেক্টত অপশ্যনত ক্লিক কৰি আপোনালোকে আপোনালোকৰ ব্লকটো ছিলেক্ট কৰি ল'ব। ব্লকটো কৰাৰ পিছত আপোনালোকে আপোনালোকৰ পঞ্চায়তখন ছিলেক্ট কৰি ল'ব। পঞ্চায়তখন কৰাৰ পিছত আপোনালোকে ইয়াত আপোনালোকে এটা কেপচা চাব পাব। এই কেপচাটো আপোনালোকে প্লাছ বা মাইনাছত আহিব পাৰে, আপোনালোকে সংখ্যাটো প্লাছ বা মাইনাছ কৰি আপোনালোকে ইয়াত বহাই দিব কেপচাটো। মই কেপচাটো বহুৱাই লওঁ। কেপচাটো দিয়াৰ পিছত আপোনালোকে ছাবমিট বুলি অপশ্যনটো ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে তলৈ স্ক্ৰল কৰি যাব। আপোনালোকে চাব পাৰে ফাইনেলি লিষ্টখন প্ৰকাশ হৈ গ'ল। আপোনালোকৰ যদি এই লিষ্টখনত নাম থাকে তেন্তে আপোনালোকে নিশ্চয় 24 বৰ্ষৰ সেই টকাটো আপোনালোকে চৰকাৰী ঘৰৰ টকাটো লাভ কৰিব পাৰিব। আপোনালোকে ইয়াত চাব পাৰে ব্লকৰ নাম, পঞ্চায়তৰ নাম, আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো চাব পাৰে, বেনিফিচিয়াৰী নাম, আপোনাৰ নাম, আপোনাৰ দেউতাৰ নাম, আপোনাৰ মাৰ নাম, কেটেগৰি আপোনালোকে ইয়াত সকলোবোৰ চাব পাৰে। আপোনালোকে যদি এই লিষ্টত নাম থাকে পুনৰ আকৌ গৈছে আপোনালোকে এই 24 বৰ্ষৰ চৰকাৰী ঘৰৰ টকাটো পাই যাব। আপোনালোকে আপোনালোকে লিষ্টখন আপোনালোকে ইয়াত ডাউনলোড PDF বুলি আছে যে এই অপশ্যনটো ক্লিক কৰি আপোনালোকে ডাউনলোডো কৰি ল'ব পাৰে। ফাইনেলি চাওক এনেকুৱা ডাউনলোড আহি যাব, আপোনালোকৰ ডাউনলোড ক্লিক কৰি দিব। ডাউনলোড ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকুৱা PDF আহি যাব, PDF ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ফাইনেলি চাওক আপোনালোকৰ লিষ্টখন আহি গ'ল। আপোনালোকে এই লিষ্টখন চাই ল'ব পাৰে, আপোনালোকে এই লিষ্টখন ডাউনলোড কৰি থ'ব। আশা কৰিছোঁ ভিডিঅ'টো বুজি পাইছে, যদি বুজি পোৱাত কিবা প্ৰব্লেম হয় নিশ্চয় কমেণ্ট কৰি জনাব, মই তাৰ ৰিপ্লাই দিব চেষ্টা কৰিম। আৰু আপোনালোকে যদি এতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ভিডিঅ'টো এটা লাইক কৰি দিব। পুনৰ লগ পাম নতুন ভিডিঅ'ৰ জৰিয়তে। ধন্যবাদ।